এইদৰে জীৱনৰ বিষয়ে যদি আমি ভাবি যাওঁ, ক্ৰমে ক্ৰমে বেছি নুবুজা হৈ আহোঁ যে জীৱনটোনো বাৰু কি। তেতিয়া মনত পৰে এখন জাপানী ছবিৰ কথা। ছবিখন জাপানী, কিন্তু তাত থকা মানুহকেইজন হৈছে এজন ভাৰতৰ, দুজন চীন দেশৰ, বুদ্ধ লাওৎজে আৰু কনফুচিয়াছ। তেওঁলোকে একেটা পাত্ৰৰ পৰা জীৱন ৰস পান কৰি আছে। বুদ্ধই হেনো কলে, তিতা তিতা জীৱন মদিৰা। লাওৎজে অকণমান ৰস খায়ে কলে, আহ কি মধুৰ জীৱনৰ সুধা। বুদ্ধদেৱে জীৱনৰ দুখৰ ওপৰত বেছি গুৰুত্ব দিয়াৰ বাবেই নেকি বস্তুটো কলে যে তিতা। কিন্তু কনফুচিয়াছে জীৱনৰ মদিৰা তিতাও নহয় মিঠাও নহয় টেঙা। তেওঁৰ দৃষ্টিভংগী আছিল বাস্তৱৰ। তে আপোনালোকে বুজি পাব, কনফুচিয়াছৰ জীৱন আদৰ্শ আছিল অত্যন্ত বাস্তৱবাদী। মই সামান্য মানুহ, মহৎলোকৰ কাষ চাপিলে বা তেওঁলোকৰ কথা বতৰা শুনিলে তাত ভাগ ল'বৰ মন যায়। কনফুচিয়াছৰ টেঙাৰ লগতে লাওৎজে মিঠাও যুক্ত কৰি মোৰ কবৰ মন যায় জীৱনটো টেঙাও নহয় মিঠাও নহয়, সেইটো অম্লমধুৰ। এতিয়া কথাটো হ'ল, জীৱনে শিকাই নে মানুহে শিকে? কথা আৰম্ভ কৰিলে দেখোন মোৰ আউল লাগে। জীৱন মানে জীয়াই থকা সময়খিনি জানো নহয়, যিটো যাপন কৰোঁ সেইটো জীৱন, আৰু তাৰ আগৰখিনি কিংবদন্তী আৰু পিছৰখিনি কল্পনা। আগতে মই ক'ত আছিলোঁ কি আছিলোঁ সেইবোৰ কিংবদন্তী, আৰু ইয়াৰ পিছত মই কি হ'ম কলৈ যাম সেইটো হৈছে মোৰ কল্পনা। গতিকে এই জীয়াই থকা সময়খিনিয়েই জীৱন, এইটোকে বুদ্ধদেৱেও বৰকৈ গুৰুত্ব দিছিল। আকৌ জীৱনৰ ঘটনাবিলাককো জানো অভিজ্ঞতা বুলি ভাবিব পাৰি। কিবা এটা ঘটি গ'ল, সেইটোৱেইতো অভিজ্ঞতা নহ'ল। অভিজ্ঞতা হ'বলৈ হ'লে ঘটনাসমূহৰ পৰা অনুভূত হোৱা যিটো ধাৰণা, সেইখিনিকহে আমি অভিজ্ঞতা বুলি ক'ব পাৰোঁ। গতিকে জীৱনে আমাক যদি কিবা শিকায়, আমাৰ অভিজ্ঞতাৰ মাজেৰে শিকায়, আৰু অভিজ্ঞতা জীৱনৰ বিভিন্ন ঘটনা নহয়।